খসা বুলি মারিছো চকুত ধুলি আনক ঠগাই খাইছো হাবাথুৰি মিছাকে খসা বুলি মারিছো চকুত ধুলি আনক ঠগাই খাইছো হাবাথুৰি কি যে হল দিন কাল ভাবি যে না লাগে ভাল কি যে হল দিন কাল ভাবি যে না লাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল চৌপাশে মাথো পাইমাল পকেটত নাই মাল মন নালাগে ভাল গোলমাল আজি গোলমাল ইমান ৰাতি মোৰ ঘৰত কি কৰিবলৈ আহিছ নহয় মানে আপোনাৰ খবৰ এটা লবলৈ আহিলো দেখিছে এইকেইটা চুৰ আপুনি নাথাকা বুলি গম পাই ঘৰলৈ চুৰ কৰিবলৈ আহিছে নাই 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 আমি সঁচাকৈ কাঞ্চালৰ খবৰ লব আহিছো বৌ খবৰ লবলৈ আহিছো তেতিয়াহে গম পাব বুঢ়িয়া কথা কৈছে এইটো এতিয়া আপোনালোক যাওক গৈ ৰাতি বহুত হল নহয় আমিও শুই থাকো দীপা মোক অলপ শুবলৈ দিয়াচোন কিয় ডিষ্টাৰ্ব কৰি আছে মেডাম অ ফুকনদা এনেকুৱা মহুৱা কামো খাই খাই আৰু কিমান সময় ৰখি থাকিব থাকিব লাগিব 50 লাখ টকাৰ কথা আছে যিমান ৰাতিলৈ নাহক কিয় সিমান ৰাতিলৈ থাকিম বাপেকে কাঞ্চাটো পোৱা যাওঁ শান্তি নাইকিয়া হৈছে মনে মনে থাক একদম কথা নকবি চুপ এয়া আপুনি থানাত ডিউটি কৰিছে থানাত ডিউটি কৰিব লাগে নে শুই থাকিব লাগে সৰি মেডাম আৰু আপুনি থানাত ডিউটিৰ অৱস্থাত মদ খাইছে নাই খোৱা কি তেতিয়াহ'লে মই এইবোৰ কিহৰ গোন্ধ পাইছো সৰি মেডাম ভুল হৈ গ'ল আপুনি ইয়াত ড্ৰিংক কৰি শুই আছে আৰু এইফালে আছামী লকআপৰ পৰা পলাই ওলাই গৈছে তেওঁ নিজে ওলাই যোৱা নাই মেডাম মইহে তেওঁক উলিয়াই পঠিয়াইছো কিছুমান মানুহৰ লগত যে অলপ কথা পাতিলে নিজৰ নিজৰ লাগি যায় মোৰো তেনেকুৱাই লাগিছিল মানুহজনৰ লগত আজি নিজকে কিবা মোৰ মিনিষ্টাৰ মিনিষ্টাৰ লগিছে হয়নে এ বাহিৰত ফকনৰ বাচ্চা ভইলা গৰু আৰু তাৰ চামচাটো আমাক পহৰা দি থাকিব আৰু আমি ইয়াতে ফস্তি মাৰি ঘুমাই থাকিম এতিয়া চোৰটো আহিব নোৱাৰে চোৰৰ বাপেকো আহিব নোৱাৰে কিন্তু আপুনি নাথাকিলে মই ঘৰখনত কেনেকে থাকো আপুনিটো গম পালেই চোৰ আহি ঘৰ ভিতৰ পালেহি হেৰা হ ঠিক কথা কৈছা এই অজয় আৰু বীৰু ইহঁতৰ কিবা এটা ব্যৱস্থা কৰিব লাগিবই তোৰ কাৰণে আমি ডাঙৰ বিপদত পৰিছিলোঁ ঘৰখনত যদি মানুহেই আছিলে তই মানুহ নাই বুলি কিয় ক'ব লাগে মই মানুহ নাই বুলি ভাবিছো ভাবিবি কিয় আচ্ছা মই যেনিবা ভাবিলোৱে তহঁতে তাত চুৰ কৰিবলৈ গৈ টিভি চাই কিয় বহি আছিলি এই মূৰ্খটো এইটোহে টিভিটো লগাই দিলে হবলা মই অকলে মেচ চাই আছিলো তই চোৱা নাছিলি হা হ'ব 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 চুৰ কৰিবলৈ গৈ তহঁতে মানুহ টকাৰ উমান পাইছ তাৰ পৰা আঁতৰি আহিব লাগিছিল তহঁতৰ কাৰণে মই নিজে লকআপত সোমাবলগীয়া হৈছিল লকআপত কিয় কি কিয় মই তহঁতক উলিয়াবলৈ গ'লো তহঁতে তাৰ পৰা পলাই দিলি তাৰপিছত মোক সোমোৱাই দিলে ভালেই হৈছে হয় নেকি একচুৱেলি তোক গুলিয়াই দিব লাগিছিলো
ঠিকে আছে মোক গুলিয়াই দিব লাগে মোক মারি পেলাব লাগে এইবার পৰা মৰ কোনে তহতক বচায় এই অজয় এই মানুহটোৱে আমাৰ কাৰণে বৰ কষ্ট খাব লগা হৈছে ভাবিলে বেয়াও লাগে সব তোৰ কাৰণে হৈছে বুজিছ হ'ব দে মই কিবা এটা চিন্তা কৰিব লাগিব ৰহ গুড মৰ্ণিং গুড মৰ্ণিং গুড মৰ্ণিং উঠক উঠক ৰাতি পুৱালে আপোনালোকে ইয়াত পহৰা দিবলৈ আহিছিল নে মোৰ হাজবেণ্ডক ধৰিবলৈ আহিছিল এখেতে আহি মোক বজাৰো দি থৈ গ'ল আপোনালোক শুয়ে থাকিলে কি কাঞ্চা আহিছিল নেকি শুই থকা শিয়ালে হাত ধৰিব নোৱাৰে চালক বৰ বেয়া সময়ত টোপনিটো আহিল নহয় অৰি বন্ধু কত যায় ৰব ৰব চিলিণ্ডাৰ হে গৈছে হয় নেকি কিয় আজি থানালৈ যোৱা নাই নাই কিয় ভাল দিন চলিছে যে আপোনাক সেইদিনা লকআপৰ পৰা উলিয়াই দিলোঁ মদ খাই পাৱাৰ দেখাব যাওঁতে মেডামে পাৱাৰ দেখাই দিলে মানে এসপ্তাহৰ কাৰণে চাছপেণ্ড অ কংগ্ৰেচুলেচন থেংক ইউ আহোঁ দিয়ক যাওক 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 মানুহজন বেয়া নহয় পিছে মদ খালে অন্তৰখন বৰ সৰল হৈ পৰে আজি কত যাবি কালি তো বহুত দৌড়ালি আজি কত হারিবি তই রাম মই কি করো বারো মই ভয়তে সেইটো কাঞ্চাৰ মই ভয়তি সৰু ভয়তি কি তেনেহ'লে ঘৰত থকাটো কোন হয় সেইটো ময়ে হয় এইখন কি লুটিয়া পুটিয়া কৰি আছে এটাই মানুহ সি ঘৰতো থাকিব আৰু বজাৰতো সেইটো কেনেকৈ হ'ব কথাটো বুজা নাই তেতিয়া মই ঘৰতে আছিলো এতিয়া মই বজাৰলৈ আহিলো দেখা না হাতত বন্ধা কবি মই কি কৰো ভাই হয় পিছত ল'ম দে তই দামটো বেছি কৰিছ মই কি কৰো বাৰু অ' ভকতা কি বকি আছে ই কাঞ্চাই মোক পাগল কৰিহে এৰিব বেংকৰ মেনেজাৰক এবাৰ লগ কৰি যাওঁ এবাৰত কিমান পইচা উলিয়াব পাৰি মই নাজানো নহয় বেংকৰ মেনেজাৰে কৈছে আজিয়ে পইচা কেইটামান উলিয়াব লাগিব চাওঁচোন বাৰু ৰ মই ফোন কৰিম দে এতিয়া থৈছোঁ দে ধনী মানুহ যেন পাওঁ ট্ৰাই এটা মাৰি চাব পাৰি মেনেজাৰ ক'ত বহে বাৰু ফাৰ্ষ্ট ফ্ল'ৰত ওপৰত বহে নেকি হয় এইফালে যাব পাৰিমনে পাৰিব ঠিক আছে মাইকী মানুহ এজনীৰ পৰা মাৰিলো কি কোন মাইকী মানুহ বেংকৰ পৰা টকা উলিয়াবলৈ আহিছিলে ধনী মানুহ
সঁচাকৈ ধনী মানুহনে? আহ, বেংকৰ পৰা ইমান সোপা টকা উইথড্ৰ কৰিছে, দুখীয়া মানুহ হ'বনে আও? এই এতিয়াৰ পৰা আৰু টেনচন নল'বি, তই যি সপোন লৈ গুৱাহাটীলৈ আহিছিলি না, চব সপোন পূৰণ হৈ যাব। হাতত টকা থাকিলে সপোন পূৰণ কৰাটো মামুলি কথাটো। এতিয়া কহ কি খাবি, চুৰচুৰীয়াকৈ পাৰ্টি এটা হৈ যাওক। আহিলি? আহিলো। বেংকৰ কামবোৰ হ'লনে? হ'ল হ'ল। হেৰি নহয়, এই বন্তি বাৰু আহিলেনে কলেজৰ পৰা? এই মাত্ৰ আহি পাইছে। বৰ ভাগৰ লাগিছে অ, বলচোন মোক পানী এগিলাচ দিবি। বল, মই দি আছো, বল। বোলো কিবা আৱিষ্কাৰ হ'বনে? কি আৱিষ্কাৰ হ'ব লাগে? না, তই যেনেকৈ ভাব দি আছ, মই বোলো কিবা আৱিষ্কাৰে কৰি পেলাওঁ নেকি, ঠিকটো নাই। শুন বিৰু, ঠাট্টা নকৰিবি হা। কিবা আৱিষ্কাৰ কৰ যদি, সৰু বস্তু আৱিষ্কাৰ নকৰিবি, ডাঙৰ বস্তু আৱিষ্কাৰ কৰিবি, যাতে আমাৰ হাতলৈ ঢেৰ টকা পইচা আহে। চা, এনেই মই মূৰ নাখাবি, মইহে জানো মই গুৱাহাটীলৈ কি কামত আহিছোঁ আৰু কি কৰি আছোঁ। সেইটো কথা, যা মোলৈ পানী গ্লাছ লৈ আনজা। মোৰতো চাকৰ হা, নিজলৈ আনজা। আৰে যা না, মই তোৰ কাৰণে চিন্তা কৰি আছোঁ। তোৰ নোৱাৰোঁ মই। ঐ জয়, যা না। ঐ, এই বেছি নকৰিবি অ, চাওঁ চাওঁ ৰ। নাযাওঁ নাযাওঁ। গোলমাল বয়স হৈ আহিছে যে, এইখিনি আহোঁতে হাত ভৰিবোৰ বিষাইছোঁ। বিয়ালৈনো আৰু আছে কেইদিন, কিমান বুজে কাম কৰিব লগা আছে, অকলে অকলে যে কামবোৰ কেনেকৈ হ'ব মই ধৰিবই পৰা নাই অ। হ'ব দে, তই প্ৰয়োজনতকৈ বেছি চিন্তা নকৰিবি, সময়ৰ লগে লগে চব ঠিক হৈ যাব নহয়। বিয়াখন হৈ নোযোৱালৈকে মোৰ বৰ ডাঙৰ চিন্তা হৈ আছে অ। বাৰু, তই এই টকাখিনি ভালকৈ আলমাৰিত থৈ আগুৱাই যা। ইমানবোৰ টকা, ইমান টকা তোমাৰ ক'ৰ পৰা? তোক কিয় লাগে কোৱা? এতিয়াৰ পৰা আমাৰ আৰু কিছুদিনলৈ চিন্তা নাই। টকাখিনি নাই দেখোন। বেংকৰ পৰা পইচাখিনি উলিয়াই তই ক'ত ভৰাইছিলি? বেগতেতো থৈছিলো। বেগতে যদি আছিলে গ'ল ক'ত? হে ভগৱান, টকাখিনি কলৈ গ'ল বাৰু? ৰচোন মা, তই ধৈৰ্য ধৰচোন। 1,00,000 টকা কলৈ গ'ল বাৰু? মোৰ মূৰটোৱে কাম নকৰা হৈছে আৰু। এতিয়াতো বিয়াখন কেনেকৈ হ'ব বাৰু? ৰচোন, মই গাড়ী পা নামোতে পৰিল নেকি চাই আহোঁ, ৰহ। টকাখিনি ক'ত পালি নকওঁ কিয়? মাইকী মানুহ এজনীৰ পৰা মাৰিলোঁ। কি, কোন মাইকী মানুহ? বেংকৰ পৰা টকা উলিয়াবলৈ আহিছিলে, ধনী মানুহ,
সচাকে ধরি মানুহ নে বেংকৰ পৰা ইমান কোপা টকা উইথড্ৰ কৰিছে দুখীয়া মানুহ হ'ব নে আও এই এতিয়াৰ পৰা আৰু টেনচন নলবি তই যি সপোন লৈ গুৱাহাটীলৈ আহিছিলি না সব সপোন পূৰণ হৈ যাব হাতত টকা থাকিলে সপোন পূৰণ কৰাটো মামুলি কথাটো এতিয়া কহ কি খাবি চুৰচুৰিয়াকে পাৰ্টি এটা হৈ যাওক এটা কথা কিন্তু দেই বাবা এইবোৰ কথা কিন্তু মামাক এতিয়াই নকবি হ'লেও টকাখিনি কেনেকৈ চুৰ কৰিলি সেইটো মোক ক'ব লাগিব ঐ এখন বিয়াৰ চিঠি নেকি হয়তো মানুহৰ বিয়া আছে বুজিছ সেইকাৰণে চাগে ইমানবোৰ টকা বেংকৰ পৰা উলিয়াইছিল হ'ব পাৰে তথাপিও এইকেইটা টকাৰে বিয়া নহয় তথাপিও না তথাপিও টকা নাই টকা নাই বুলি চিঞৰি থাকিবি এতিয়া টকা পোৱাৰ পিছত তহঁতৰ ডাঙৰ ডাঙৰ লেকচাৰ পেলালো পইচাখিনি কি হ'ব এতিয়া পালি নে নাই অ' ক'ত বা পেলালো পইচাখিনি জানো গাড়ীৰ পৰা নামোতেওতো পেলোৱা নাই ক'তো তই এবাৰ মনত পেলাচোন ক'ত বা পেলালি হে ভগৱান এইবোৰ তুমি কি কৰিলা ইমানবোৰ টকা এতিয়া মই ক'ৰ পৰা গোটাম তই বেংকৰ পৰা কেনেবাকৈ পইচাখিনি উলিয়াই বেগত নভৰালি নেকি ভৰাইছিলো তেন্তে হ'ল কি মই সেই বেংকৰ পৰা ওলাই চাহ দোকানখনৰ মিঠাই ল'বলৈ সোমাইছিলো তেতিয়াতো বেগটো মোৰ লগতে আছিল কেনেবাকে দোকানতে আসুন আৰু সেই মিঠাই দোকানত মিঠাই কিনোতেই মই কামটো কৰি দিলো মানুহগৰাকীয়ে বেংকৰ পৰা ওলাই মিঠাই দোকানলৈ যোৱালৈকে মই মানুহজনীক ফ'ল' কৰি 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 মিঠাই দোকান পালোঁ লাষ্ট মিঠাই দোকানত কাম ভাগ কৰি দিলোঁ লেডিজ মহিলা বুৰ্বক একো গমেই নাপালে কথাটো বেয়া হ'ল নেকি এতিয়া ভাল বেয়া বিচাৰ কৰা সময় নাই বুজিছ মোৰ চিন্তাই হৈছে কি কাৰণে বা বেংকৰ পৰা ইমান টকা উলিয়াইছিল এই এতিয়া পাপ পুণ্যৰ বিচাৰ নকৰ মই জানো মই বেয়া কৰিছোঁ কিন্তু আমাৰ লগত যি হৈছিল সেয়াও বেয়া হৈছিলে ভগৱানে যদি আমাৰ লগত বেয়া নকৰিলেহেঁতেন আমিও বেয়া কাম নকৰিলোহেঁতেন ঐ এখন বিয়াৰ চিঠি নেকি হয়তো মানুহৰ বিয়া আছে বুজিছ সেইকাৰণে চাগে ইমানবোৰ টকা বেংকৰ পৰা উলিয়াইছিল হ'ব পাৰে তথাপিও এইকেইটা টকাৰে বিয়া নহয় তথাপিও না তথাপিও টকা নাই বুলি চিঞৰি থাকিবি এতিয়া টকা পোৱাৰ পিছত তহঁতৰ ডাঙৰ ডাঙৰ লেকচাৰ সঁচা বুলি মাৰিছো চকুত ধূলি আনক ভগাই খাইছো হাবা ধূলি মিছাকে সঁচা বুলি মাৰিছো চকুত ধূলি আনক ভগাই খাইছো হাবা ধূলি কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল চৌপাশে মাথো পাইমা বকেটত নাইমান মন নালাগে ভাল